নমস্কাৰ দৰ্শক সকল, পুনৰবাৰ স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল জ্যোতিয়া চামলৈ। আজি মই আমাৰ প্ৰায় সকলোৰে পৰিচিত এবিধ বনৌষধি লতাজাতীয় উদ্ভিদ যাক কোৱা হয় পাণ, পাণৰ বিষয়ে মই ক'বলৈ ওলাইছো। ইয়াক ইংৰাজীত বিটেল লিপ বুলি কোৱা হয়। আৰু এই পাণ গছজোপা আমাৰ অসমৰ বিভিন্ন ঠাইত বিভিন্ন ধৰণে খেতি কৰা হয়। উজনি অসমৰ ফালে তামোল গছত বেছিকৈ কৰা হয়, আৰু তামোল গছৰ পৰা পাৰিবৰ বাবে এয়া ভিডিঅ'ত দেখুওৱা ময়দা ব্যৱহাৰ কৰা হয়। জাতি বাঁহৰ ময়দা বনাই লোৱা হয়, বাঁহৰ মাৰি এনেদৰে ফুটা কৰি কৰি ভৰাই, যাতে মানুহজনে বগাই যোৱাত, গছজোপাত বগাই যোৱাত সুবিধা হয়। তামোল গছ যিহেতু বহুত ওখ, সেয়ে পাণজোপাও বগাই যোৱাত সুবিধা হয়, আৰু পাণ ভাল হয় বাবে তামোল গছত বেছিকৈ কৰা হয়। কঁকালত এটা মোনা বান্ধি তাতে পাণবোৰ ছিঙি আনি এইদৰে জুকিয়াই লোৱা হয়, আৰু পাণবোৰ ভালদৰে বাছি এখিলা এখিলাকৈ জাপি মুঠতে 20 খিলাই এগুচি হয়। এইদৰে গুচি হিচাপত তৈয়াৰ কৰি কলপাতত পানী ছটিয়াই নুৰিয়াই বজাৰত নিবৰ বাবে ইয়াক প্ৰস্তুত কৰা হয়। পাণৰ যথেষ্টখিনি ঔষধি গুণ থকাৰ কাৰণে বিভিন্ন ঠাইত ইয়াত বিভিন্ন লোকে বিভিন্ন বেমাৰত ব্যৱহাৰ কৰে। বিশেষকৈ বাত বিষৰ ক্ষেত্ৰত পাণ যদি আমি গৰম কৰি পাণ এখিলাত বিষোৱা ঠাইত যদি লগাওঁ, ইয়াৰ পৰা উপশম পাব পাৰি। আমাৰ মুখৰ দুৰ্গন্ধ নিৰাময়ৰ ক্ষেত্ৰতো পাণৰ ব্যৱহাৰ কৰা হয়। দাঁতৰ আলুৰ সমস্যাৰ ক্ষেত্ৰতো পাণৰ ব্যৱহাৰ কৰা হয়। কোষ্ঠকাঠিন্য থকা লোকসকলে যদি পাণৰ চাহ খায় তেতিয়াও বহুত উপশম পোৱাত সহায় কৰে। আৰু শিশুসকলৰ চৰ্দি কাহ হ'লেও পাণৰ পাতৰ বুকুতহে দিয়া হয়। মুঠতে বিভিন্ন ঠাইত ইয়াক বিভিন্ন ধৰণে প্ৰয়োগ কৰা হয়। মুঠতে ইয়াক যদি আমি সঠিকভাৱে প্ৰয়োগ কৰোঁ তেন্তে ইয়াৰ পৰা উপকাৰহে পোৱা যায়। আমাৰ অসমীয়া লোকসমাজত অতিথি আপ্যায়নৰ ক্ষেত্ৰত পাণ তামোল নহ'লেই নহয়, আৰু বিশেষকৈ পাণ তামোল ভাত খোৱাৰ পিছত দিয়া হয়, যিহেতু ই হজমী শক্তি বঢ়োৱাত সহায় কৰে। মাংগলিক অনুষ্ঠানসমূহতো ইয়াক ব্যৱহাৰ কৰা হয়, ডাঙৰক মান ধৰিবলৈও ব্যৱহাৰ কৰা হয়, আৰু যদিহে কোনোবাই দুখনীয় কাম কৰে তেন্তে ক্ষমা প্ৰাৰ্থনা কৰাৰ বাবেও তামোল পাণৰ শৰাইখন আগবঢ়ায়। মুঠতে ই হৈছে আমাৰ দৈনন্দিন জীৱনৰ এক অবিচ্ছেদ্য অংগস্বৰূপ। দৰ্শকসকল, আজিৰ ভিডিঅ'টো যদিহে আপোনালোকে চাই ভাল পাইছে তেন্তে প্লিজ লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।